তো ৰিভিউ আছে মই আৰু এটা ভিডিঅ' লগত সকলোকে স্বাগতম জনালো এইটো হৈছে পাৰ্ট 2 অফ XUV700 তো এতিয়া আমি আৰম্ভ কৰি আছো XUV700 ৰ ৰিভিউৰ সেকেন্ড পাৰ্ট 2 যত আমি কথা পাতিম গাড়ীখনৰ ড্ৰাইভ ইমপ্ৰেছন গাড়ীখনৰ যিমানখিনি বস্তু আছে মানে ফিচাৰ্স আছে ADAS মানে হৈ যায় আপোনাৰ এডাপটিভ ড্ৰাইভাৰ এসিস্টেন্স সিস্টেম যোনটো হৈ যায় আপোনাৰ অটোনমাস ড্ৰাইভিং যেনেকৈ টেসলা গাড়ীবোৰ দেখিছে আপোনালোকে নিজে নিজে চলে তো এইখনতো হেতু বস্তু আছে which is a cruise control এটা ফ্ৰণ্টত চোৱা শুৰু যে মোৰ এখন গাড়ী গৈ আছে ঠিক আছে মই নিজৰ ক্ৰুজ কন্ট্ৰলটো অন কৰি দিলো on কৰি প্লে মই ক্ৰুজ কন্ট্ৰলটো এটা সাৰ্টেন স্পীড সেট কৰিলো নাও মাই কাৰ ইজ গোইং টু ফলো ডেট কাৰ এতিয়া এই লেনটোৰ মাজত থাকিব লাগিব আপুনি আৰু গাড়ীখনৰ ষ্টেৰিঙত হাত থাকিব লাগিব এতিয়া গাড়ীখনে যেনেকৈ সেইখন গাড়ীয়ে পিকআপ ল'ব মোৰ গাড়ীখনো লাহে লাহে পিকআপ ল'বলৈ ধৰিব তে সেইখন গাড়ী কমপ্লিটলি মোৰ গাড়ীখনে ফলো কৰি আছে মই স্পীডটো বাস এটা হাই ৰেঞ্জত সেট কৰি থৈ দিব লাগে এণ্ড মাই কাৰ ইজ গোইং টু ফলো ডেট কাৰ আৰু সেইখন গাড়ীয়ে যেতিয়া ব্ৰেক মাৰিব তেতিয়া মোৰ গাড়ীখনেও নিজে সেন্স কৰিব যে সেইখন গাড়ীয়ে ব্ৰেক মাৰি আছে আৰু মোৰ গাড়ীখনেও ব্ৰেক মাৰিবলৈ ধৰিব মোৰ ভৰি চাওক দূৰত আছে বাট মাই কাৰ ইজ স্লোয়িং ডাউন এখন গাড়ী লাহে শ্লো ডাউন কৰিছে বিকজ ডেট কাৰ ইজ ব্ৰেকিং তো হেতু হৈ যায় আপোনাৰ এডাপটিভ ক্ৰুজ কন্ট্ৰল য'ত আছে আপোনাৰ চাওক ব্ৰেক মাৰাৰ লগে লগে এখন গাড়ীও ব্ৰেক মাৰি আছে এণ্ড ইটছ ব্ৰেকিং আৰু গাড়ীখনৰ স্পীড চাওক আমাৰ গাড়ীৰ স্পীড ডাউন হৈ গ'ল আৰু এতিয়া মই একো কৰা নাই ঠিক আছে যেতিয়া মোৰ ফ্ৰণ্টত স্কুটিখন আহি গ'ল কাৰণে গাড়ীখনে স্কুটিখনক চেঞ্জ কৰি ল'লে আৰু নিজে পিকআপ লৈ আছে দিছ ইজ এডাপটিভ ক্ৰুজ কন্ট্ৰল তো তাত আপোনাৰ সেফটি ফিচাৰ্স কিছুমান আহি যায় যেনেকৈ আপোনাৰ আহি যায় ফৰৱাৰ্ড কলিজন ৱাৰ্নিং মানে গাড়ীখনে যদি ফ্ৰণ্টত চেঞ্জ কৰে যে কিবা এটা বস্তু খুন্দা মাৰিব পাৰে তেতিয়া গাড়ীখন নিজে ৰৈ যাব দেন আপোনাৰ আহি যায় অটো ইমাৰ্জেঞ্চি ব্ৰেকিং আহি যায় সাডেনলি কিবা বস্তু যদি ফ্ৰণ্টত আহি যায় তেতিয়া গাড়ীখনে নিজে ইমাৰ্জেঞ্চি ব্ৰেকিং কৰি দিব এটা বস্তু আহে লেন ডিপাৰ্চাৰ ৱাৰ্নিং এতিয়া ফ্ৰণ্টত যেনেকৈ এইখিনি লাইনছখিনি আছে যোনখিনি লাইনৰ মাজত আমি গৈ আছোঁ মানে গাড়ীখনে নিজে চলি আছে জেনুইনলি মই এতিয়ালৈকে একো কৰা নাই গাড়ীখন নিজে চলি গৈ আছে আৰু এই লাইনকেইডালৰ মাজত গাড়ীখনে চেঞ্জ কৰে যে গাড়ীখনে ডিপাৰ্ট কৰি আছে নেকি মানে লেনটো এৰি আছে নেকি তেতিয়া গাড়ীখনে নিজে ষ্টেৰিংডাল অকণমান এডজাষ্ট কৰি পেলাই গাড়ীখনক চেণ্টাৰ কৰি ৰাখে এতিয়া চাওক ষ্টেৰিংডাল নিজে অলপ মুভ কৰি পেলাই গাড়ীখনে নিজক চেণ্টাৰ কৰি পেলাই ৰাখিছে ইন দ্য লেন এটা বহুত ধুনীয়া ফিচাৰ আছে এখন গাড়ী which is known as the high beam assist এতিয়া সেইটো কাৰণে আমি ৰাতি গাড়ীখন ল'ব লাগিব কিন্তু ৰাতি ইমানটো ৰাতিটো গাড়ীখন আমি ল'ব নোৱাৰোঁ তো তাত বস্তুটো কি হৈ যায় যে আপুনি যেতিয়া গাড়ীখন 80 স্পীডৰ ওপৰত গাড়ীখন ড্ৰাইভ কৰি আছে বা গাড়ীখন গৈ আছে তেতিয়া আপোনাৰ গাড়ীখনৰ যোনটো হেডলাইটছ থাকে সেইখিনি নিজে পাৱাৰ বাঢ়ি পেলাই অলপ দূৰলৈ হেডলাইটটোৱে থ্ৰ' কৰে যে ভিজিবিলিটিটো ইনক্ৰিজ হৈ যাওক যোনখিনি ইয়াত কেমেৰা ফিচাৰ্ছ আছে ন যদি আপুনি একদম বাম্পাৰ টু বাম্পাৰ ট্ৰেফিকত আছে তেতিয়া আপুনি বাস এইটো বাটন টিপক এণ্ড আপুনি গোটেই গাড়ীখনৰ 360 ভিউ পাই থাকিব মানে যোনটো কেমেৰা আপুনি এক্সেছ কৰিব বিচাৰে ছাপ'জ এইটো আপোনাৰ বেক কেমেৰা হয় আপুনি নিজৰ লেফ্ট ছাইড চাব পাৰে হুইলৰ ওচৰত ৰাইট ছাইড চাব পাৰে ফ্ৰণ্ট চাব পাৰে তো এতিয়া ফ্ৰণ্টত যেনিবা চাই আছে মই ফ্ৰণ্ট কেমেৰা অন কৰি থৈছোঁ তো ফ্ৰণ্টত মোৰ যোনখন গাড়ী আছে যোনখনে ৰং লেন লৈ পেলাই আহিছে আমাৰ ৰাইট সাইডে যোৱা ৰাস্তাটো ব্লক কৰি দিছে ভাই সাহেবজনে এটা তেওঁ হৰ্ন মাৰো যে বাবু हमको राइट में जाना है जाने दो তো তাত আপোনাৰ কি হয় দিস which is lane watch camera আপুনি যদি গাড়ীখনৰ ৰাইট বা লেফট যিকোনো ইন্ডিকেটৰ অন কৰাৰ লগে লগে গাড়ীখনে আপোনাৰ ডিসপ্লেটো যোনটো আপোনাৰ ব্লাইণ্ড স্পট থাকে সেই ব্লাইণ্ড স্পটটো দেখাই দিয়ে এতিয়া যদি মই সাপোজ লেফট ইন্ডিকেটৰ অন কৰো তেতিয়াহ'লে লেফটৰ দেখাব ঠিক আছে that is a very good thing আৰু তাৰপিছত আপোনাৰ আছে যে আপুনি কেমেৰা চাব পাৰে you can view the camera এটা চাওক যে 360 ভিউত মই গাড়ীখনৰ এতিয়া this is the rear view I can change to a front view মই এতিয়া এইটো চাওক this is the front view এতিয়া মই গাড়ীখনৰ ফ্ৰণ্টত আছে এইটো বস্তু কি হয় যেতিয়া আপুনি পাৰ্কিং কৰি আছে বা কিবা পথহোল ক্ৰছ কৰিবলৈ ট্ৰাই কৰি আছে তেতিয়া এইকেইটা বস্তুৱে বহুত বেছি হেল্প কৰে Now coming to the safety features of this car যে এখন গাড়ীত কিমান কি safety features আছে এটা প্ৰি-টেনশ্যনাৰ সিট বেল্টটো আপুনি জানে যে এইটো বস্তু যেতিয়া ঝাটকা মাৰিব তেতিয়া নিজে ব্লক হৈ যায় সেইটো মই আগৰ ভিডিঅ'টো বুজাই থোৱা আছে and this car glides I tell you মানে ইমান জলদি পিকআপ টানে ন এখন গাড়ীয়ে মই
ব্ৰেকিঙো বহুত ধুনীয়া মই মানে এইটো ফিল কৰিছোঁ এতিয়া তো সেফটি ফিচাৰ্ছত আপোনাৰ বহুত গাল সেফটি ফিচাৰ্ছ আছে যেনেকৈ আপোনাৰ আছে ABS আছে ইলেক্ট্ৰনিক ষ্টেবিলিটি কণ্ট্ৰল আছে ট্ৰেকশ্যন কণ্ট্ৰল আছে তাৰপিছত হিল হোল্ড এছিষ্ট আছে তাৰপিছত হিল ডিচেণ্ট কণ্ট্ৰল আছে মানে হিল হোল্ড এছিষ্ট মানে যেতিয়া গাড়ীখন আপোনাৰ হিলত এনেকৈ থাকে তেতিয়া গাড়ীখন যদি আপুনি ক্লাছটো মানে এইখনতো ক্লাছ নাই বাৰু যদি ক্লাছ এৰা যায় মেনুৱেলত বস্তুটো বহুত কামৰ আহে যেতিয়া আপুনি ক্লাছটো এৰা যায় তেতিয়া গাড়ীখনে এটা চাৰ্টেন ছেকেণ্ডৰ কাৰণে গাড়ীখন হোল্ড কৰি ৰাখে যোনটো টাইপতে আপুনি ব্ৰেকৰ পৰা এক্সিলাৰেটৰলৈকে শিফ্ট কৰিব পাৰে যোনটো এইখনতো আছে আপুনি ব্ৰেকৰ পৰা এক্সিলাৰেটৰ শিফ্ট কৰা টাইমটোত গাড়ীখনক হোল্ড কৰি ৰাখে হিল ডিচেণ্ট কণ্ট্ৰল হৈ গ'ল যেতিয়া গাড়ীখন আপুনি নামি আছে কোনোবা পাহাৰৰ পৰা নামি আছে তেতিয়া গাড়ীখনে নিজে অট'মেটিক ব্ৰেক টো এপ্লাই কৰি থাকে যিটো দি আপোনাৰ গাড়ীখন কি হয় যে ছাডেনলি ৰোল ডাউন নকৰে আৰু সেফটি ফিচাৰ্ছৰ সবতছে ডাঙৰ বস্তু হৈছে যে টপ অফ দ্য লাইন ভেৰিয়েণ্টত এইটো আপোনাৰ আছে আমি এখন চাৰ্ট আপোনাৰ দেখাই দি আছোঁ য'ত আপোনাৰ কোনটো গাড়ীত কি ফিচাৰ্ছ কমাই দিয়া গৈ আছে বেছলৈ গৈ থাকোঁতে তো এইখনত আছে আপোনাৰ অল টোটেল অফ 7 এয়াৰবেগছ উইচ ইজ আ ভেৰি ছেফ থিং মানে ইয়াৰ যিমানকেইটা মডেল আছে ন মডেল ৱাইজ আমি আপোনাৰ কম্পেৰিজন দেখাই দি আছোঁ স্ক্ৰীণত আপোনালোকে দেখা পাই আছে য'ত আপোনাৰ কি স্পেক্স কিছুমান ইঞ্জিন স্পেক্স মিছ আউট কৰে বা কোনখিনি স্পেক্স আপোনাৰ কোনটো ভেৰিয়েণ্টত নাই নাও কামিং টু দ্য ওভাৰঅল চাইজ অফ দিছ কাৰ আগৰ XUV-খনতকৈ এইখন XUV অকণমান আপোনাৰ চাইজটো অলপ কিছুমান এছপেক্টছত চেঞ্জ কৰিছে ফৰ এক্সাম্পল যোনটো ইয়াৰ লেন্থ হয় উইচ ইজ নাও মোৰ দেন দ্য অল্ড XUV এইখনৰ 4695 মিলিমিটাৰৰ লেন্থ হয় উইচ ইজ আ প্ৰপাৰ SUV দেন আমাৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো ছেইম আছে দুইখন আগৰখনৰ লগত উইচ ইজ 200 মিলিমিটাৰ্ছ তো ইয়াৰ যোনটো বহল আছে মানে উইথ আছে উইথটো আপোনাৰ ছেইম আহি যায় আগৰখনৰ যি আছিলে উইচ ইজ 1890 দেন আপোনাৰ আহি যায় হাইট উইচ ইজ lesser than the purana wala XUV which is 795 millimeters so this is the overall sizing of the car and boot space of agote apna video tot koisilo to etiao koi di asu that the boot space is a little different in the sense that boot space to agote jonkhon apna XUV asile tatse yat okoman dangor ase moi exact numbers pahorisu purana XUV khono 190 or something liters of boot space asile now this one gets a 220 liters of boot space with all seats up now coming to the build quality of this car I tell you etu bahut dhuniya hoy mane jundu agor XUV asile tatke 80% besi rigid hoy etu gari mane 80% mane bahut dangor eta number 80% to tar karone ki hoise je ekhon gari body roll যোনটো পুৰণা XUV খনত জেনুইনলি ক'ব গ'লে নাছিলে কিন্তু অলপ চলপ আছিলে বাট এইখনত আৰু কণ্ট্ৰল কৰি দিছে আমি জেনুইনলি এটা চলাই থাকোঁতে গাড়ীখনত ফিল কৰিছোঁ যে এখন গাড়ীত বডি ৰোল নাই একদম নাই মানে ইউ কেন টেক শাৰ্প টাৰ্ণছ মানে একদম শাৰ্প টাৰ্ণছ আপুনি বিন্দাছ ল'ব পাৰে তো ডিজেল আৰু পেট্ৰলৰ লগত যদি আপুনি কম্পেয়াৰ কৰিবলৈ যায় উইচ আই এম টকিং এবাউট দ্য ভেৰিয়েন্স তেতিয়াহ'লে আপোনাৰ পেট্ৰলত কিছুমান আছে বস্তু নাহে যেনেকৈ মোডছ নাহে কিন্তু ডিজেলখনত আপোনাৰ কিছুমান মোডছ আহে ঠিক আছে ড্ৰাইভিং মোডছ উইচ আৰ জিপ জেপ জুম এণ্ড কাষ্টমটো আপুনি নিজৰ টাইপত কৰিব পাৰে জিপটো হৈ যায় যোনটো ইকনমি মোডত আহি যায় য'ত আপুনি 155 হৰ্চ পাৱাৰে অকল পায় দেন আপোনাৰ আহি আছে জেপ মোড আহি যায় যোনটো অকণমান পাৱাৰফুল মোড হয় য'ত আপুনি 185 হৰ্চ পাৱাৰ কমপ্লিট ইউজ কৰিব পাৰে দেন আপোনাৰ আহি যায় দ্য জুম মোড উইচ ইজ মোৰ অফ আ স্পৰ্টিয়াৰ মোড য'ত আপোনাৰ একচুৱেল ফানটো হয় এইটো বস্তু নোট কৰিব যে এইখিনি বস্তু মানে ড্ৰাইভিং মোডছ আৰ লিমিটেড টু দ্য ডিজেল মডেল অনলি পেট্ৰলত নাহে তো জুম মোডটো কি হয় তাত আপোনাৰ যোনটো থ্ৰটল ৰেছপন্স আছে গাড়ীখনৰ সেইটো বহুত এটা এক্সেছ লেভেলত বাঢ়ি যায় মানে then you can feel the actual power of this car you can enjoy the power তো হেতু আপোনাৰ মোডস আছে তিনটা already defined modes আৰু তাত এটা কাস্টম মোড আহি যায় which is limited to the diesel variant now coming to the driving ergonomics and the easeability in traffic এতিয়া যদি আপুনি আগলৈ চাই 5 মিনিট হৈ গ'ল চাগে আমি ট্ৰাফিকতে বহি আছো এখন গাড়ী যদি আপুনি এখন সৰু গাড়ীৰ পৰা আহিছে ন সাপোজ ইউ আৰ ড্ৰাইভিং সিডান অৰ হেচবেক তেনেকুৱা ক্যাটাগৰী কিবা গাড়ী চলাই আছে এতিয়া সিডান অৰ হেচবেকো যদি কৈছো নামে কৈ দিব না সিএস কিবা চলাই আছে বা বেলেনো গাড়ী চলাই আছে বা i20 তেতিয়া এখন গাড়ী আপুনি জেনুইনলি ফিল কৰিব যে এখন ইমান এখন হিউজ গাড়ী নহয় মানে হয় একচুয়ালি হয় বাট ট্ৰাফিকত চলাওতে ন when you are sitting in the car the ইমান বেছি হিউজ নালাগে মানে একদম কমফৰ্টেবল লাগে you can easily drive it as a daily driver daily আপুনি গাড়ীখন ইউজ কৰিব পাৰে তো এখন গাড়ী টাৰ্নিং ৰেডিয়াসটো আগতছে ইমপ্ৰুভ কৰিছে কিমান মিটাৰছত কৰিছে হেতুৰ আমি এক্সাক্ট নাম্বাৰছ পোৱা নাই but it gets a good turning radius now কেলেকি ইয়াত আপুনি one টাৰ্ণতে গোটেই গাড়ীখন ঘূৰি গ'ল কেলেকি আমাৰ ইয়াত এনেকৈ এইবোৰ উইংৰি এইবোৰ ৰৈ থাকে তো এতিয়া ৰাস্তাটো আমাৰ অকণমান ক'ব গ'লে খালী আছে তো আমি চাওঁ যে গাড়ীখনে কিমান ফাষ্ট এক্সিলাৰেশ্যন হয় তো
0 to 100 যোনটো আছে মানে which is the acceleration power of this cars তো ডিজেলত আপোনাৰ আহিছে 10.34 সেকেন্ডৰ আৰু পেট্ৰল ভেৰিয়েন্টত হয় 9.32 সেকেন্ডস which is very good genuinely ইমান হেভি এখন গাড়ী প্লে যদি চাবলৈ যায় it is very good মই নরমালি ইয়াত ৰিলেক্স বহি দিছো ঠিক আছে এবাৰ মুখ দেখুৱা মই ৰিলেক্স বহি দিছো মই থ্ৰটল কৰিম চাও মোক পুশ কৰে নে নকৰে and it does oh my god এটো মই জানি বুজি কৰা নাই মোক গাড়ীখনে ঠেলিছে and it's going god এখনে 3 digit number ene hit kori diye just like this and braking bahut besi bhalo hai this car hits 3 digit numbers like this I'm telling you mo koisu na 9.32 seconds hoboi noy takkeu kom hoy moi jitu feel korilu te accelerate kori bile it throws you it literally throws you so ekhini asile XUV700 or drive impression right aru jodi video to bhal lagile tene hole like koribo share koribo subscribe koribo to review Assam aru jodi apnalokor konoba friends family konoba ase tene hole এই ভিডিওটো তেওঁলোকৰ লগত শেয়াৰ কৰিব যোনে XUV700 ক স্পেশালি লব গৈছে আৰু কমেন্টত জনাব যে নেক্সট আপোনালোকে কি গাড়ী বা বাইকৰ ভিডিও চাব খুজিছে আৰু এটা বহুত ইম্পৰ্টেন্ট কথা যোনটো মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব বিচাৰিছো যদি আপোনালোকৰ ঘৰত বা আপোনাৰ ফ্যামিলি মেম্বাৰ ফ্ৰেণ্ডৰ লগত কোনোবা এখন গাড়ী আছে যিখন এতিয়া বৰ্তমান চলি আছে সেইখন গাড়ী আপোনালোকে আমাক ৰিভিউ কৰিবলৈ দিব পাৰে আপোনালোকে আমাৰ ভিডিঅ'ত আহিব পাৰে আৰু এই বস্তুটোৱে আলটিমেটলি গৈ কিনে এদিন না এদিন আপোনাক সাপোর্ট কৰিব আপোনাক সহায় কৰিব কাৰণ অসমীয়াত কোনো ধৰণৰ ইউটিউব চেনেল নাই এতিয়ালৈ যোনে কাষ্টমাৰ ৰিভিউৰ ওপৰত ভিডিঅ' বনাই আছে আমি ফাৰ্ষ্ট টাইমৰ কাৰণে ৰিভিউ আছাম বনাবলৈ চেষ্টা কৰিছোঁ তো আপোনালোকৰ সাপোর্ট লাগিব আমাক তো কাইণ্ডলি ডু সাপোর্ট টু আৱাৰ চেনেল ৰিভিউ আছাম শ্বেয়াৰ কৰক আৰু আপোনালোকৰ যিমান ফেমিলি মেম্বাৰ আছে ফ্ৰেণ্ডছ আছে সবকে কওক যে আপোনালোকৰ নিজৰ গাড়ীখন আমাৰ ইয়াত ফিচাৰ কৰিব পাৰে তাৰ কাৰণে গোটেই কণ্টেক্ট ডিটেইলছখিনি তলত ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আপোনালোকে আমাক মেইল কৰিব পাৰে আৰু ইনষ্টাগ্ৰামত DM কৰিব আছে আমি আপোনালোকক ডেফিনেটলি ৰিপ্লাই কৰিম যিয়ে গাড়ী নহওক কিয় আপোনাৰ পুৰণা এম্বেচেডৰৰ পৰা লৈ পেলাই লেটেষ্ট মডেলৰ লেম্বৰগিনিও যদি নহয় আমি সেইটো বস্তু ৰিভিউ কৰিম আপোনাৰ যোনটো অপিনিয়ন সেই গাড়ীখনক চলাই আপুনি যি ফিল কৰিছে আপোনাৰ গোটেই আনটোল্ড ষ্টৰিটো সেই বস্তুটো আমি আমাৰ চেনেলত বনোৱাবলৈ লৈ That's right. So, sayonara from this beautiful vlog and see you in the next vlog. Tata bye.